মূল্যবৃদ্ধি থাকিব, পেট্রোলৰ দাম বাঢ়িব, সেইটো এটা আচৰিত কথা নহয়। আমিতো কেতিয়াও নিবিচাৰোঁ যে আমাৰ মানুহে কষ্ট পাওক, পেট্রোলৰ দাম বাঢ়ক, কিন্তু সেইটো হৈছে নিশ্চয়। সেই কথা আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে যিহেতু আপোনালোকে দেখিছে প্ৰতিটো কথা তেওঁ বিশেষ গুৰুত্ব সহকাৰে লয়। এইটো কথাও যেতিয়া সকলোৱে কৈছে, টিভিটো কৈছে, ৰাইজে অশান্তি পাইছে, সেইকাৰণে পেট্ৰলৰ কথাটো পাহৰি আজিৰ দিনত মই ভাবোঁ আমিতো হয় কষ্ট হয়, কিন্তু আমি পূজাটো অলপ ভালকৈ যদি আমি আনন্দময় এটা পৰিৱেশত এইকেইদিন অন্তত বাকী কথা পাহৰি ভাতৃত্বৰ বোধৰে পালন কৰিব পাৰোঁ, সেইটো এটা ডাঙৰ কথা। মূল্যবৃদ্ধি থাকিব, পেট্ৰলৰ দাম বাঢ়িব, সেইটো এটা আচৰিতো কথা নহয়, কিন্তু হ'ব লাগে বুলিও মনে কওঁ। কিন্তু এইকেইটা দিন আমি সকলো পাহৰি ভাতৃত্ব বোধেৰে মা দুৰ্গাৰ আশীৰ্বাদ বিচাৰি আমি এইকেইদিন শান্তিৰে কিছু কথা আমি মাৰ ওচৰত এৰি দি পেলাই আৰু চৰকাৰখনৰ যদি বিশ্বাস ৰাখে, চৰকাৰখনৰ ওপৰত এৰি দি পেলাই যদি ৰাইজে ভাবে, মই সেইখিনিকে কামনা কৰিম। মূল্যবৃদ্ধি থাকিব, পেট্ৰলৰ দাম বাঢ়িব, সেইটো এটা আচৰিতো কথা নহয়। আমিতো কেতিয়াও নিবিচাৰোঁ যে আমাৰ মানুহে কষ্ট পাওক, পেট্ৰলৰ দাম বাঢ়ক, কিন্তু সেইটো হৈছে নিশ্চয়। সেই কথা আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে যিহেতু আপোনালোকে দেখিছে প্ৰতিটো কথা তেওঁ বিশেষ গুৰুত্ব সহকাৰে লয়। এইটো কথাও যেতিয়া সকলোৱে কৈছে, টিভিটো কৈছে, ৰাইজে অশান্তি পাইছে, সেইকাৰণে পেট্ৰলৰ কথাটো পাহৰি আজিৰ দিনত মই ভাবোঁ আমিতো হয় কষ্ট হয়, কিন্তু আমি পূজাটো অলপ ভালকৈ যদি আমি আনন্দময় এটা পৰিৱেশত এইকেইদিন অন্তত বাকী কথা পাহৰি ভাতৃত্বৰ বোধৰে পালন কৰিব পাৰোঁ, সেইটো এটা ডাঙৰ কথা। মূল্যবৃদ্ধি থাকিব, পেট্ৰলৰ দাম বাঢ়িব, সেইটো এটা আচৰিতো কথা নহয়, কিন্তু হ'ব লাগে বুলিও মনে কওঁ। কিন্তু এইকেইটা দিন আমি সকলো পাহৰি ভাতৃত্ব বোধেৰে মা দুৰ্গাৰ আশীৰ্বাদ বিচাৰি আমি এইকেইদিন শান্তিৰে কিছু কথা আমি মাৰ ওচৰত এৰি দি পেলাই আৰু চৰকাৰখনৰ যদি বিশ্বাস ৰাখে, চৰকাৰখনৰ ওপৰত এৰি দি পেলাই যদি ৰাইজে ভাবে, মই সেইখিনিকে কামনা কৰিম। মূল্যবৃদ্ধি থাকিব, পেট্ৰলৰ দাম বাঢ়িব, সেইটো এটা আচৰিতো কথা নহয়। আমিতো কেতিয়াও নিবিচাৰোঁ যে আমাৰ মানুহে কষ্ট পাওক, পেট্ৰলৰ দাম বাঢ়ক, কিন্তু সেইটো হৈছে নিশ্চয়। সেই কথা আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে যিহেতু আপোনালোকে দেখিছে প্ৰত্যেকটো কথা তেওঁ বিশেষ গুৰুত্ব সহকাৰে লয়। এইটো কথাও যেতিয়া সকলোৱে কৈছে, টিভিটো কৈছে, ৰাইজে অশান্তি পাইছে, সেইকাৰণে পেট্ৰলৰ কথাটো পাহৰি আজিৰ দিনত মই ভাবোঁ আমিতো হয় কষ্ট হয়, কিন্তু আমি পূজাটো অলপ ভালকৈ যদি আমি আনন্দময় এটা পৰিৱেশত এইকেইদিন অন্তত বাকী কথা পাহৰি ভাতৃত্বৰ বোধৰে পালন কৰিব পাৰোঁ, সেইটো এটা ডাঙৰ কথা। মূল্যবৃদ্ধি থাকিব, পেট্ৰলৰ দাম বাঢ়িব, সেইটো এটা আচৰিতো কথা নহয়, কিন্তু হ'ব লাগে বুলিও মনে কওঁ। কিন্তু এইকেইটা দিন আমি সকলো পাহৰি ভাতৃত্ব বোধেৰে মা দুৰ্গাৰ আশীৰ্বাদ বিচাৰি আমি এইকেইদিন শান্তিৰে কিছু কথা আমি মাৰ ওচৰত এৰি দি পেলাই আৰু চৰকাৰখনৰ যদি বিশ্বাস ৰাখে, চৰকাৰখনৰ ওপৰত এৰি দি পেলাই যদি ৰাইজে ভাবে, মই সেইখিনিকে কামনা কৰিম।